ইমান ইমান মাছ দিছে কলদিন লাগিব ন দিয়া মই পাগলা হৈ গৈছো ইমান মাছ ভণ্টি আৰু মোৰ মাজত মানে মিলা প্ৰীতিটো কিমান আছে মানে কমেণ্ট ছেকশ্যনত জনাবচোন আমাৰ মানে জানিবলৈ মন যায় এইটো বেলেগৰ মুখেৰে আনি আছে মই ঢাকন লগাই দিলোঁ ভাতৰ লগত খাব লাগিব মজা আছে হেল্ল' ফ্ৰেণ্ডছ এণ্ড গুড মৰ্ণিং টু অল সকলোকে পুনৰবাৰ মোৰ চেনেললৈ স্বাগতম জনাইছোঁ আৰু শু উঠিছোঁহে মাত্ৰ বাজিছে মৰ্ণিং 5:15 5:15 সদায় সিমান টাইমতে উঠোঁ আৰু উঠি লৈ আজি মৰ্ণিঙৰ পৰা মই ৰাতিলৈকে মোৰ যিমানখিনি কাম হয় মোৰ ডেইলি ৰুটিনখন মই দিনটো কি কৰোঁ নকৰোঁ কাম কৰোঁ নে নকৰোঁ একো ফেক নহয় যিখিনি কাম সদায় কৰি আহোঁ সেই গোটেই কামখিনি আপোনালোকক দেখুৱাম আশা কৰোঁ সকলোৱে ভাল পাব প্ৰথম কথাটো হ'ল মই গাঁৱত থাকোঁ পুৰাতে ডাঙৰ হৈছোঁ কিন্তু পঢ়া শুনাৰ পৰা বাকী গোটেইখিনি কাম মোৰ টাউনত হয় শিৱসাগৰ আমাৰ ঘৰত যিহেতু পাপা নাথাকে মা মই ভাইটি ভণ্টি থাকোঁ ভাইটি বহুত সৰু হৈ আছে ভণ্টি হাই ছেকেণ্ডেৰী ফাইনেল দিছে আৰু মোৰটো এইটো বাকী মাও গা ইমান এটা ভাল নহয় আগতে কি হৈছিলে মায়ে মই কামখিনি 50-50 কৰি লৈছিলোঁ এতিয়া মানে অকণমান মায়ে কৰিব নোৱাৰে এইখিনি কাম তো গোটেই কামখিনি মই কৰিবলগীয়া হৈছে বাকী ভণ্টিও হেল্প কৰে বাৰু ভিতৰৰ কামবিলাকত তো আজি মৰ্ণিঙৰ পৰা ষ্টাৰ্ট কামবিলাক মই ইয়াৰ পৰা যাব তো দেখাম বোলক চ' গৰু মোকলালোঁ আৰু এতিয়া মোৰ কাম হ'ল গোহালিটো চফা কৰা আগতে গম নাপাইছিলোঁ প্ৰথম দুদিনমান কৰোঁতে বহুত অসুবিধা লাগিছিল কেনেকৈ কৰি মানে মাথা মুণ্ডু একোৱে পোৱা নাছিল কৰি কৰি মানে অভ্যাস হৈ গ'ল তো এইটো ফাৰ্ষ্টে চফা কৰি লওঁ তাৰপিছত জোতা ধাৰিব লাগিব কি কি কৰিব দেখোঁ আমি চোতাল হাৰি থাকোঁতে কি পালোঁ চক শেৱালি ফুল খালি ইমান গোন্ধোৱা নাই এতিয়া আমাৰ ঘৰৰ প্ৰাণীকেইটা এতিয়ালৈকে শুয়ে আছে উঠা নাই দেখিছে না কিমান দেৰিলৈকে শুই থাকে চ' এঘণ্টাত মোৰ এই গোটেইখিনি কাম বন কৰি মই আজৰি ভিতৰৰ কামবিলাক কৰিবলৈ আছে বাৰু ভিতৰৰ কামখিনি লাহে ধীৰে কৰি থাকিম আৰু টকটকে মটৰটো চলি আছে আৰু মা গোটেইকেইটা উঠা নাই শুয়াৰ পৰা যিহেতু বতৰটো বেয়া সেইকাৰণে চাগে শুই আছে তো সকলো উঠক উঠাৰ পিছত একেলগে খাম চাহ আজি ৰাতিপুৱা যিহেতু হাতৰ চোৱা লাগিব একো বস্তু পাৰিব মেলিব নোৱাৰি তো ভাবিছোঁ অলপমান পাণ পাৰি ৰাখোঁ কিন্তু পাৰিবতো নোৱাৰি আজি ৰাতিপুৱা তো খাবৰ কাৰণে লাগিব কোনোবা আহিলে দিব লাগিব পিছে মই পাণ তামোল একো নাখাওঁ দেখিলে মানে বেয়া পাওঁ মানে মুখখন ডাকি পেলাই আৰু এইফালে আমাৰ এই পিছপালখন এইবোৰ কোমোৰা ৰঙালাও গছ আছে নেমু টেঙা আছে এজোপা ডালিমৰ গছ এজোপা গোলনেমু গছ কিন্তু এতিয়া ইয়াৰ ফালে যাবলৈ ভয় লাগে ন ইমান বেছি ঘন জংঘল হৈ আছে মই ভাবিছিলোঁ কি টেঙা আনিম তাৰ পৰা তালৈ নাযাওঁ আৰু ইয়াত এজোপা আছে এজোপাৰ পৰা টেঙা কেইটামান ছিঙি লওঁ চ' বাৰীৰ নেমু 4টা ছিঙি লৈ আনি এইটো ঘৰত আৰু 2টা আছে এই 3দিনৰ কাৰণে হৈ যাব এখন মৰ্ণিং চাহ এয়া মই ৰঙা চাহ বনালোঁ বোলে ভণ্টি ভণ্টি ক'লৈ গ'লা এইফালে চোৱা এইফালে ওচৰলৈ আহ আকৌ মোৰ হাতখন বৈদ্য দীঘল দীঘল লাগিছে ৱাইৰত কৰাৰ কাৰণে গুড মৰ্ণিং কৈ দিয়া তোক যে বেয়াকৈ ক'লো মানুহবোৰে ইমান বেয়া পায় মানে কথাটো কি চবেই ফ্ৰেণ্ড হৈ গৈছো নেকি তাই তাই মোৰ অলপো কাজিয়া নহয় ন আমি বহুত মিলা প্ৰীতিকে থাকোঁ মানে কি কওঁ আৰু আমি দুজনী ইণ্ডিয়া আৰু পাকিস্তান ইমানেই মিলা কি এই বেয়া জমাই থাকে আৰু জমাই দিওঁ অকণমান জমাই দে আকৌ এতিয়া জন্মৰ আগতে মৰ্ণিং চাহ আজি সুধা বিস্কুট বিস্কুটে খাইছোঁ যি টি খাই থাকিবলৈ মন নাযায় চবৰে কাবলৈ ভাল লাগে ক'ব মোক কমেণ্ট আৰু এতিয়া ভাইটি যাব স্কুল তো ভাইটিৰ কাৰণে লাইট কিবা এটা বনাই দিওঁ সি মানে বৰ বেছি হেভি কিবা খাই যাবলৈ বেয়া পায় স্কুল যাওঁতে তো কিবা অকণমান তাৰ কাৰণে বনাই দিওঁ বোলো এয়া মুনুৰ কাৰণে তাক অকণমান ভাত ভাজি দিলোঁ চচৰ লগত সি মানে এনেকৈ খাই ভাল পায়
তো হে খাই বল যাব আর স্কুল আর আজি কি হলো গম পাইনি ইয়া মাছ ইমান ভাল লাগে মাছটো খাই পেলাই কেইটামান পাতত দিম বুলি ভাবিছোঁ কেইটামান টেঙা দিম নহ'লে ভাজিম টেঙাটো দিমেই বাৰু পাতত নিদিবও পাৰোঁ গা পা ধুই আহি এতিয়া ভাত খাবলৈ লৈছোঁ মই মা আৰু ভণ্টি ইয়া ভণ্টি খালেই ৰখিব নোৱাৰে ভাত দেখিলে হয়নে এক থাল ওলাইছে মা আৰু মই ভাইটি স্কুল গ'ল তো খাই লওঁ ভাতটো ভাত পানী খাইব এতিয়া মামীৰ লগত ওলাই আহিলোঁ মামীৰ সৰু চেকআপ এটা আছে তো আমাৰ গাঁৱৰ স্কুল এখনতে হ'ব তো তালৈকে গৈ আছোঁ জংঘলৰ মাজত ইয়া মানে ঘন জংঘল সবফালে অকল হাবি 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 মামীক লৈ অনাৰ পিছত ইয়াতে জাল পাতি থৈছিলে চক জালত মাছ চক মামি ধৰক ফোনটো ফাৰ্ষ্ট টাইম টঙি জাল দাঙি ইমান নাচ দিছে কচুপা দেখিলে লাগিব ন কচুপা দেখিলে লাগিব মই ধৰি দিয়া কত কচুপা দেখিলে আনি দিওঁ হেৰি ভাবি নোৱাৰে হ'লে বৈদ্য বধু মোবাইলতে কি সি বগা বধ মই পাগলাহে কৈছোঁ ইমান মাছ মই মাছেই ধৰি পোৱা নাই ইমান এনেকৈ আহিলোঁ ঘৰলৈ ফ্ৰেছ ফ্ৰেছ হ'লোঁ হৈ মেলি পিনে পাৰ্চেল এইটো হ'ল অৰ্ডাৰ কৰি থোৱা বহুত দিনেই হ'ল আৰু অহাও দুদিনমান হ'ল মই মানে দোকান এখনতে থৈ যাব ক'লোঁ আজিহে গৈ আনিছোগৈ মানে এইকেইদিন মোৰ ওলাই যোৱা হোৱা নাছিলে ইমান এটা সেই দোকানখনত তো আনিলোঁ আনি মেলি পিনে খুলি চাওঁ বোলো ভাবিলোঁ আপোনালোককো দেখুৱাওঁ কিনো আছে তো অলপ আনবক্সিং কৰোঁ চ' এতিয়া আনবক্সিং কৰিম আমাৰ হোৱা প্ৰাণীটো জাগি উঠিলে চাওঁ আৰু তাইও গালত মোৰ ইয়াত দুটা শিং গজিছে একো যে আমি মানে তেনেকুৱা একো বস্তু ইউজ কৰিব নোৱাৰোঁ হালধি লগোৱা এল'ভেৰা আছে ঘৰত থাকোঁতে চব কিন্তু আমি ইউজ কৰিলে ন গুটি গুটি উঠি আহে কিবা মানে বেলেগ দৰৱ আছে নেকি কোনোবাই যদি জানে কমেণ্ট ছেকশ্যনত জনাবচোন তো বোলক আমাৰ দুমাইনে খুলিছে এয়া আৰম্ভ কৰিছে হা ক ক মই এতিয়া এইটো খুলিবলৈ লৈছোঁ সকলোৱে চাব আচ্ছা আচ্ছা চ' আজি পাৰ্চেলটো এইটো এখন মিনি টেবুল ফ্লাৱাৰ ডেক'ৰেশ্যনৰ কাৰণে বহুত ধুনীয়া আৰু সেইটো বুলিয়ে নহয় যিকোনো মানে আপুনি খোৱা বস্তু ইয়াতে থৈ পেলাই ফটো চটো মাৰিলে বহুত ধুনীয়া আহে আৰু দেখিব ইমান ধুনীয়া লাগিছে ন মই এইকেইটা টিকলা টিকলা থ'ব জেগা নাছিল তো এইখনত এতিয়াৰ পৰা থ'ম আৰু কেবি থ'ব পাৰিম স্পেচ আছে ইয়াতে ইয়াতে আৰু বহুত মজবুত হয় ইমান বেয়া নহয় তো ভাল লাগিলে বহুত দিনটোৰ কাৰ্যসূচীবিলাক আমাৰ এনেকৈয়ে চলি আছে হয়নে যেনে কামবিলাক ফিফটি ফিফটি কৰিবলৈ কৰোঁ আৰু কাজিয়াও হয় কাম কৰাৰ মাজতে তো এতিয়া গৈ আছোঁ দোকানৰ ফালে কিবা এটা আনিবৰ কাৰণে হৈ গ'ল বস্তু লোৱা টোপোলা টোপোলা এয়া টোপোলা ল'লোঁ তাৰ স্কুটি স্বামী এয়া ভণ্টিয়ে আমৰ কিবা কি বনাবি ৰুটিৰ লগত খাবলৈ জাম বনাব আমৰ পৰা জ্বলা জাম বনাব তো আপোনালোকক দিম ৰেচিপিটো ভাল লাগিলে ঘৰত ট্ৰাই কৰি চাব পাৰে চয়া কাটি লোৱা আমখিনি আৰু আমখিনি এতিয়া এই চচপেনটোত দি দিব কোনো পানী দিয়াৰ প্ৰয়োজন নাই ডাইৰেক্ট আমখিনি চচপেনটো দি দিলেই হ'ব এয়া দেখিছেই আমৰ পৰা পানীটো ওলাই যায় আমটো অকণমান টেঙা হয় টেঙা হ'লে পিছে ভালেই হয় বেছি মিঠা হ'লে বেছি মিঠা হৈ যায়গৈ হয় নাই আৰু এতিয়া ইয়াতে অলপমান চেনি দিব চেনিটো আপুনি যদি বেছিকৈ খায় বেছিকৈ দিব কমকৈ খালে কমকৈ দিব চেনিটো কমকৈ দিব লাগে ন তোৰ নিচিনাকৈ যে দিলে বহুত বেয়া ইমান চেনি দি বস্তু খাব পাৰ সেইটো কৈছোঁ আৰু গেছটো পূৰা চিবত ৰাখিব নহ'লে মানে লাগি যাব পাৰে ন তলত ভণ্টিয়ে জলকীয়া ৰেডি কৰিব গৈছে তো মই অকণমান লৰাই দিছোঁ আৰু হেল্প কৰিছোঁ মিক্সিত মাৰি ল'লে বহুতে ভাল পায় কিন্তু আমি বেয়া পাওঁ মিক্সিত মাৰি ল'লে মানে বেছি মিশ্ৰণটো মানে বেছি মিহি হৈ যায় ন
এনেকে মানে ভাল লাগে খাই আৰু এফালে এখন তেৱাত অকমান তেল দি পলিষ্টা মাৰি লৈছো তাতে দি দিম নহৰু আৰু জলকীয়া পেষ্টটো এটো অকমান যদি ভাজি লওঁ তেতিয়া মানে ভাল লাগিব খাই কেঁচাকে যদি দি দিওঁ বেয়া হৈ যাব পাৰে এতিয়া মানে আপুনি বহুত দিলো নহয় আৰু তিনি চাৰিদিন খাব পাৰিব মানে এইখিনি ধুনীয়াকৈ ভাজি ল'ব অকণমান মানে যেতিয়া কালাৰটো চেঞ্জ হৈ যাব ন তেতিয়া আপুনি ইয়াতে এড কৰি দিব পাৰে এইখিনি দেখিছে পূৰা উতল আহি আছে এতিয়া এইখিনি ইয়াতে এড কৰি দিম আৰু এইফালে চাওক এইখিনি মানে পূৰা আমাৰ চেনীৰ লগত আমটো পূৰা পকনি আহি গৈছে সেইখিনি তাৰ কালাৰটো চেঞ্জ হৈ গৈছে ন পূৰা গোন্ধ যে ৱাও খালি হাঁচি আহিব এতিয়া মোৰ এতিয়া আমি গেছটো অকণমান বঢ়াই দিব পাৰোঁ বহুত বেছিও নহয় অলপ চলপ চাব যাতে লাগি ধৰিব নোৱাৰে নন ষ্টপ লৰাই থাকিব লাগে ৰুবি আকৌ তেজপাত লেতেৰা হব বাৰীত তোমাৰ বাৰীত আছেনে ভণ্টি আৰু মোৰ মাজত মানে মিলা প্ৰীতিটো কিমান আছে মানে কমেণ্ট ছেকশ্যনত জনাবচোন আমাৰ মানে জানিবলৈ মন যায় এইটো বেলেগৰ মুখেৰে আমি মানে গম পাওঁ কিমান আছে কিন্তু দন্তমৰ মাজত মানে একেবাৰে নহয় বছৰটোত এদিন বা দুদিন হয় চাগে মানে একদম এইটো মানে এই কৰো নকৰো কেনে হয় মানে মানে আপোনালোকে ইমান দিনৰ পৰা আমাৰ ব্লগবোৰ চাই আছে ন তাততো গম পাইছে ন আমাৰ ৰিলেশ্যনটো কেনেকুৱা তো জনাবচোন কমেণ্ট ছেকশ্যনত দেৰিৰ পিছত আমাৰ এইখিনি মজা আছে ৰেডি হৈ গ'ল দেখিছে কিমান ধুনীয়া লাগিছে দেখিবৰ কাৰণে ৱাও কালাৰটো চাওক না কেঁচা আমৰ পৰা বনাই ইমান ধুনীয়া কালাৰ আহিছে চ' এয়া আজি আমাৰ এইটো ৰেচিপি একদম চে ৰেডি কেনেকুৱা লাগিলে চবেই জনাব আৰু ঘৰত এবাৰ ট্ৰাই নকৰাকৈ নাথাকিব ঠিক আছে মই ঢাকন লগাই দিলোঁ ভাতৰ লগত খাব লাগিব মজা আছে